নমস্কাৰ সংগীতাছ হোম কুকিং চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ এইকেইদিন বিৰাট গৰম পৰিছে আৰু এনেকুৱা গৰম বতৰত যদি দিনৰ ভাতসাজৰ লগত এখন টেঙাৰ আঞ্জা থাকে তেন্তে ভাত সাঁজ খাই খুব ভাল লাগে সেইকাৰণে আজি মই দালিৰ বৰ দি থেকেৰা টেঙাৰ আঞ্জা এবিধ ৰেচিপি বনাবলৈ লৈছোঁ আশা কৰোঁ সকলোৱে ৰেচিপিটো ভালদৰে চাব আৰু যদি ভাল লাগে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আহক তেনেহ'লে এতিয়া আমি আঞ্জাখন বনাবলৈ আৰম্ভ কৰোঁ প্ৰথমে মই মচুৰ দালি এক কাপ আৰু মুগৰ দালি আধা কাপ মিহলি কৰি ভালদৰে ধুই পানীত প্ৰায় আধা ঘণ্টা সময় তিয়াই থৈছোঁ এতিয়া এখন প্লেটত কেইফুটামান নহৰু লৈছোঁ অলপমান আদা কেঁচা জলকীয়া দুটা আৰু থেকেৰা কেইফুটামান ভালদৰে ধুই পানীত তিয়াই লৈছোঁ এতিয়া আদা নহৰু কেঁচা জলকীয়াখিনি আৰু দালিখিনি একেলগে মিক্স কৰি মিক্সিত বটি ললোঁ আৰু তাতে আধা চামুচ নিমখ দি দিছোঁ এতিয়া গোটেইখিনি ভালদৰে সানি ল'ম কেৰাহীত তেল গৰম হ'ব দিছোঁ তাতে প্ৰথমতে এতিয়া দালিৰ বৰখিনি ভাজি ল'ম এক চামুচ এক চামুচকৈ মই বৰবোৰ দি গৈছোঁ গোটেই বৰখিনি এনেদৰে ভাজি ল'ম এতিয়া মোৰ বৰখিনি ভজা হৈছে এতিয়া এইখিনি নমাই লৈছোঁ এনেদৰে বাকী বৰখিনিও ভাজি ল'ম আৰু এয়া গোটেইখিনি বৰ ভজা হ'ল মোৰ এতিয়া কেৰাহীত যিহেতু বেছি তেল ৰোৱা নাই সেইকাৰণে সেইখিনি তেলতে মই অলপমান সৰিয়হ প্ৰায় এক চামুচ সৰিয়হ ফুটাই লৈছোঁ ঢাকি দিছোঁ কাৰণ সৰিয়হ ফুটিলে চবলে চিটিকি যায় এতিয়া সৰিয়হখিনি ফুটি উঠাৰ পাছত তাতে তিয়াই থোৱা থেকেৰাখিনি ঢালি দিছোঁ আৰু প্ৰয়োজন অনুসৰি পানী দিম মই ইয়াতে প্ৰায় ডেৰ গ্লাছ পানী দিছোঁ আৰু এতিয়া পানীখিনিত আধা চামুচ নিমখ আৰু আধা চামুচ হালধি দি দিছোঁ আৰু গোটেইখিনি মিহলাই ভালদৰে ঢাকি পেলাই আঞ্জাখন উতলিবলৈ দিম সেয়া এনেদৰে প্ৰায় পাঁচ মিনিট সময় থোৱাৰ পাছত আঞ্জাখন উতলিবলৈ ধৰিব এতিয়া মই তাতে বৰখিনি ঢালি দিম প্ৰথমতে দুটা বৰ ভাঙি দিছোঁ এনেদৰে ভাঙি দিলে আঞ্জাখন অলপমান ডাঠ হৈ ডাঠ হয় এতিয়া বাকী বৰখিনিও গোটেই গোটেই আঞ্জাখিনিত ঢালি দিম আৰু এনেদৰে দালিৰ বৰখিনি টেঙা আঞ্জাখিনিৰ লগত প্ৰায় পাঁচ মিনিট সময় উতলিবলৈ দিম এতিয়া আমাৰ থেকেৰা দি ৰন্ধা টেঙাৰ আঞ্জা বনোৱা সম্পূৰ্ণ হ'ল এতিয়া মই গেছটো অফ কৰি আঞ্জাখন নমাই লওঁ এতিয়া মই বাতি এটাত আঞ্জাখন আপোনালোকক নমাই দেখুৱাইছোঁ এয়া দেখা পাইছেনে কি ধুনীয়া হৈছে আঞ্জাখন একেবাৰে দেখিলেই খাওঁ খাওঁ লগা হৈছে গৰমৰ দিনত এনেদৰে টেঙাৰ আঞ্জা বনাই খাবলৈ বিৰাটেই ভাল লাগে যদি ৰেচিপিটো ভাল লাগিছে তেনেহ'লে লাইক কৰিব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব পুনৰ নতুন ৰেচিপি সহ অতি সোনকালেই লগ পাম আজিলৈ বাই বাই